নমস্কার নিউজ 18 অসমৰ ডিজিটেল লাইভলৈ স্বাগতম জনাইছো মই মৌসুমী শর্মা বৰুৱা আৰু দুৰ্গোৎসৱ যেহেতু গোল পাৰ হৈ গল দুৰ্গোৎসৱ হে হল উৎসৱৰ আনন্দ হে হল আৰু এই উৎসৱৰ আনন্দৰ সময়তে দুৰ্গোৎসৱৰ সময়তে কিন্তু ৰাজ্যত কেবাটাও দুৰ্ঘটনা সংঘটিত হল দুটা দিনতে মাত্ৰ দুটা দিনতে বিশেষকৈ গুৱাহাটী মহানগৰীত বহুকেইটা দুৰ্ঘটনা সংঘটিত হল আৰু এই দুৰ্ঘটনাত এজন লোকৰ মৃত্যু ঘটিলে উৎসৱৰ আনন্দ এফালে উৎসৱৰ আনন্দ আৰু সেই আনন্দৰ সময়তে ৰাজ্যত বিভিন্ন প্ৰান্তত সংঘটিত হোৱা দুৰ্ঘটনাই সেই একাংশ লোকৰ উৎসৱৰ যি আনন্দ সেই আনন্দত কিছু ম্লান পেলালে আৰু বিশেষকৈ দুৰ্ঘটনা এক প্ৰকাৰ যদি ক'বলৈ যোৱা হয় এই দুৰ্গা পূজাৰ সময়ত যিবোৰ দুৰ্ঘটনা ঘটিলে সেই দুৰ্ঘটনাই কিন্তু অভিলেখ সৃষ্টি কৰিছে মই গুৱাহাটী মহানগৰীৰ কথা কৈছোঁ গুৱাহাটী মহানগৰীত বিশেষকৈ দুৰ্গা পূজাত দুৰ্ঘটনাৰ অভিলেখ কাৰণ দুটা দিনত 48 ঘণ্টাৰ ভিতৰতে গুৱাহাটী মহানগৰীত সংঘটিত হ'ল 79টা দুৰ্ঘটনা 79টা দুৰ্ঘটনা সংঘটিত হৈছে কেৱল গুৱাহাটী মহানগৰীত আৰু এই দুৰ্ঘটনাৰ ফলত এজন লোকৰ মৃত্যু হৈছে এজন বাইক আৰোহীৰ মৃত্যু হৈছে আৰু তাৰ যিসকল লোক আহত হৈছিলে সেইসকলে এই দুৰ্গা পূজাৰ আনন্দৰ মাজতে তেওঁলোকে গৈ জি এম চি এইচত গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালত তেওঁলোকে গৈ চিকিৎসাধীন হ'ব লগা হৈছে উৎসৱৰ আনন্দৰ মাজতে আৰু কেৱল গুৱাহাটী মহানগৰীতেই নহয় গুৱাহাটী মহানগৰীৰ পাৰ্শ্বৱৰ্তী যিসমূহ অঞ্চল আছে সেই অঞ্চলবিলাকতো একেধৰণে দুৰ্ঘটনা সংঘটিত হৈছে আমি গুৱাহাটী মহানগৰ আৰু গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী আমি কামৰূপ মহানগৰ বুলি আমি যদি কওঁ সেই কামৰূপ মহানগৰতে গুৱাহাটীৰ আশে পাশে থকা যিসমূহ অঞ্চল আছে এলেকা আছে সেই সকলোবোৰ মিলাই দুটা দিনত নৱমী আৰু দশমী এই দুটা দিনত সংঘটিত হৈছে মুঠ 120টা পথ দুৰ্ঘটনা মুঠ 120টা পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু এই পথ দুৰ্ঘটনাত এই 120গৰাকী যি লোক আহত হৈছে গুৰুতৰভাৱে আহত হৈছে সেই লোকসকল তেওঁলোকৰ অধিকাংশই গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত তেওঁলোক চিকিৎসাধীন হ'ব লগা হৈছে আৰু এতিয়াও আজিৰ দিনটোতো 24জন লোক চিকিৎসাধীন হৈ আছে জি এম চি এইচত বিশেষকৈ গুৱাহাটীৰ লগতে যিসমূহ গুৱাহাটীৰ বাহিৰৰ আশে পাশে যিসমূহ ঘটনা হৈছিল গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী যিসমূহ অঞ্চল আছে সেই অঞ্চলবিলাকত যিবোৰ দুৰ্ঘটনা হৈছিল তাৰ পৰা 61জন লোক আহত হৈছে গুৰুতৰভাৱে সেই দুৰ্ঘটনাবিলাকত আৰু আহত সেই লোকসকল জি এম চি এইচত তেওঁলোকে চিকিৎসাধীন হ'ব লগা হৈছে আৰু গুৱাহাটীত যিকেইটা দুৰ্ঘটনা হৈছে গুৱাহাটীত ইতিমধ্যে মই কৈছোঁ যে 79টা দুৰ্ঘটনা হৈছে কেৱল নৱমী আৰু দশমী এই দুটা দিনত 79টা দুৰ্ঘটনাত যিসকল লোক আহত হৈছে এই 8গৰাকী মহিলা খুব গুৰুতৰভাৱে আহত হৈছে আৰু তাৰ লগতে 112গৰাকী লোক মুঠ 112গৰাকী লোক আহত হৈছে গুৰুতৰভাৱে আৰু তেওঁলোকে জি এম চি এইচত তেওঁলোক চিকিৎসাধীন হ'ব লগা হৈছে এই উৎসৱৰ আনন্দৰ মাজতে এই দুৰ্গোৎসৱৰ দিনকেইটাত বিশেষকৈ নৱমী আৰু দশমী এই দুটা দিনৰ কথা আমি কৈছোঁ যে আমি যদি এই দুটা দিনৰ কথা আমি চাবলৈ যাওঁ আমি কেৱল কামৰূপ মহানগৰৰ যিটো হিচাপ আমি সেইটোহে আমি চাইছোঁ যে কেৱল কামৰূপ মহানগৰতে যদি ইমানখিনি দুৰ্ঘটনা হৈছে কামৰূপ মহানগৰৰ আশে পাশে পাৰ্শ্বৱৰ্তী যিসমূহ স্থান আছে যিসমূহ অঞ্চল আছে সেই অঞ্চলবিলাকতো যিহেতু দুৰ্ঘটনা হৈছে মুঠ 120টা দুৰ্ঘটনা হৈছে এই দুটা দিনত নৱমী আৰু দশমীৰ এই দুটা দিনত মুঠ 120টা দুৰ্ঘটনা হৈছে আৰু তাৰে 79টা হৈছে গুৱাহাটী মহানগৰীত য'ত এজন বাইক আৰোহীৰ মৃত্যু ঘটিছে আৰু তাৰ লগতে এই 120টা দুৰ্ঘটনাৰ ভিতৰত 8গৰাকী মহিলা আছে যি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু 112গৰাকী লোক যি এতিয়াও চিকিৎসাধীন হৈ আছে জি এম চি এইচত এতিয়াও আজিৰ দিনটোতো 24গৰাকী লোক চিকিৎসাধীন হৈ আছে গতিকে এই সময়ত সাধাৰণতে চাৰিওফালে যিটো দুৰ্গোৎসৱৰ আনন্দ সেই আনন্দৰ মাজতে এই যিসমূহ দুৰ্ঘটনা সংঘটিত হৈছে আচলতে দুৰ্ঘটনা কোনেও কৰোঁ বুলি বা তেনেকুৱাকৈ নহয় দুৰ্ঘটনা হৈ যায় কোনেও নাভাবা নাচিন্তাকৈ হৈ যায় আৰু এই দুৰ্ঘটনাবোৰে যিসকল লোক আঘাতপ্ৰাপ্ত হৈছে তেওঁলোকৰ বাবে কিন্তু এই উৎসৱৰ যিটো আনন্দ সেই আনন্দ কিন্তু তেওঁলোকৰ বাবে কিছু হ'লেও ম্লান পৰিলে কাৰণ তেওঁলোকে দুৰ্গা পূজাত ফুৰাৰ সলনি বা পূজাৰ মণ্ডপলৈ যোৱাৰ সলনি এইসকলে
তেওলোকে চিকিৎসালয়ৰ বিছনাত তেওলোকে সময় কটাব লগা হল বা তেওলোকৰ লগতে তেওলোকৰ পৰিয়ালৰ লোকসকলেও তেওলোকৰ লগত ব্যস্ত হ'ব লগা হল আৰু এটা অনাকাংক্ষিত যেটো পৰিবেশ এটা পৰিস্থিতিৰ সৃষ্টি হল এই উৎসৱৰ সময়ত এই দুৰ্ঘটনাবোৰ যে ইমানবোৰ দুৰ্ঘটনা কি কাৰণে হবলৈ পাইছে দুৰ্ঘটনাবিলাক কাৰণ এই সময়ত বিশেষকৈ উৎসৱৰ সময়ত সকলোৱে জানে যে সকলোৱে আনন্দ ফূৰ্তি কৰি বহুতে সকলোৱে বহুতে সুৰাপান কৰি গাড়ী চলায় বাহন চলায় দুচকীয়া বাহনেই হওক বা চাৰিচকীয়া বাহনেই হওক সুৰাপান কৰি বাহন চলায় গতিকে যিহেতু যান বাহন আৰক্ষী বা যিসকলে তেওঁলোকে পূৰ্বে তেওঁলোকে যিসমূহ ব্যৱস্থা গ্ৰহণ কৰে তেনেকুৱা নহয় ক'ৰবাত নহয় ক'ৰবাত কিবা সুৰুঙা থাকি গ'ল নেকি যে বিশেষকৈ গুৱাহাটী মহানগৰীতে এই যি দুৰ্ঘটনা সংঘটিত হৈছে দুটা দিনত ইমান 79টা দুৰ্ঘটনা সংঘটিত হৈছে সেই দুৰ্ঘটনাবিলাকৰ কাৰণ কি আচলতে সেই দুৰ্ঘটনাবিলাকৰ কাৰণ কি আৰু আমি ইতিমধ্যে কৈছোঁ যে কেৱল গুৱাহাটীতে নহয় ৰাজ্যৰ আন আন প্ৰান্ততো দেখা গৈছে যে দশমীৰ দিনাখনো অর্থাৎ দেওবাৰ দিনটো যদিও দুটা দিন এবাৰ দশমী কৰা হৈছে শনিবাৰ আৰু দেওবাৰ এই দুটা দিনত দেওবাৰৰ দিনটোতো দেখা গৈছে যে বিজয়া দশমীৰ দিনটোতো ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কিছু কিছু দুৰ্ঘটনা হৈছে দুধনৈ দুৰ্ঘটনা হৈছে বিজয়া দশমীৰ দিনটোত য'ত আঘাতপ্ৰাপ্ত হৈছে শিশুকে ধৰি চাৰিগৰাকী লোক আঘাতপ্ৰাপ্ত হৈছে ই ৰিক্সা চালক এজন আঘাতপ্ৰাপ্ত হৈছে এজন বয়সীয়াল লোক তেওঁ চাইকেল চলাই আহিছিল তেওঁ আঘাতপ্ৰাপ্ত হৈছে কাজিৰঙাত দুজন লোকৰ মৃত্যু হৈছে এখন তীব্ৰবেগী টাটা মেজিকে এজোপা গছত খুন্দা মৰাৰ ফলত দুজন লোক থিতাতে নিহত হৈছে আৰু যিগৰাকী চালক আছিলে সেই চালকগৰাকীৰ তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে নগাঁৱৰ পৰা যোৰহাট অভিমুখে গৈ আছিল আৰু বিজয়া দশমীৰ নিশা হয়তো তীব্ৰবেগত আছিলে বাহনখন আৰু গতিবেগ নিয়ন্ত্ৰণ কৰিব নোৱাৰাৰ বাবেই সেই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে কাজিৰঙাত আৰু য'ত এই দুজন লোকৰ মৃত্যু হৈছে থিতাতে গতিকে দেখা গৈছে যে এই দুৰ্ঘটনাৰ আনন্দ ফূৰ্তিৰ এই সময়ছোৱাত সাধাৰণতে দুৰ্ঘটনা এই ধৰণেই হ'ল যে জি এম চি এইচত মানুহক বিছনা দিবলৈ বা ঠাই দিবলৈ তেওঁলোকৰো মাজত চিন্তা হ'ল যে ইজনৰ পিছত ইমান ইটোৰ পিছত সিটো দুৰ্ঘটনা সংঘটিত হৈছে আৰু যিসকল আঘাতপ্ৰাপ্ত লোক তেওঁলোকক লৈ অনা হৈছে জি এম চি এইচলৈ মানে এই ক্ষেত্ৰত জি এম চি এইচৰ অধীক্ষক অভিজিৎ শৰ্মাই তেওঁ কিছু মন্তব্য কৰিছে কিমানখিনি দুৰ্ঘটনা হৈছে এইবাৰ কিন্তু তেওঁ এটা কথা কৈছে যে যোৱা বছৰৰ তুলনাত এইবাৰ কিন্তু কিছু দুৰ্ঘটনা কম হৈছে গতিকে তেওঁ কি কৈছে আমি শুনি লওঁ আহক 12 তাৰিখৰ পৰা লাষ্ট 48 আৱাৰ্ছ আমাৰ ডাটা ৰোড ট্ৰাফিক এক্সিডেণ্টৰ ডাটা এটা আমি ওলালোঁ তাতে টোটেল কেচেছ আহিছিল 120টা তাৰ ভিতৰত গুৱাহাটীৰ ভিতৰৰ কেচেছ 59 আৰু গুৱাহাটী বাহিৰৰ কেচেছ 61 আৰু তাতে মেল ইজ টু ফিমেল ৰেচিঅ' মেল বেছি আছিলে 112জন আছিল আৰু ফিমেল 8টা আৰু মোষ্ট অফ দেম ৱেৰ বিটুইন দ্য এজ গ্ৰুপ অফ 30 to 40 ইয়াৰ্ছ 30 বছৰৰ পৰা 40 বছৰলৈ আমাৰ 31টা কেচেছ আছিল আমাৰ টোটেল এডমিশ্যন হৈছে 24 কেচেছ এণ্ড তাতে এক্সিডেণ্ট কেচেছ আছে আৰু হাৰ্ডলি এনি মাৰপিট কেছ আমি পাইছোঁ কোনো মাৰপিট কেছ নাই আৰু তাতে ব্ৰড ডেড যোনটো পেচেণ্ট কেজুৱেলিটিলৈ লৈ আহিছে এজ ব্ৰড ডেড এনেকুৱা কেছ এটা আহিছে চ' অভাৰঅল যোৱা বছৰতকৈ আমাৰ কেচেছ এইবাৰ কম আৰ টি এ ৰোড ট্ৰেফিক এক্সিডেণ্টৰ আৰু পিপল আৰ এৱেৰ এণ্ড এই এৱেৰনেছ কেম্পেইনটো কণ্টিনিউ হ'লে ভাল হয় এজনে ব্ৰড ডেড আহিছে ঢুকোৱা নাই লৈ আহিছে ব্ৰড ডেড আৰু সেয়া আছিলে জি এম চি এইচৰ অধীক্ষক ডক্টৰ অভিজিৎ শৰ্মা আৰু তেওঁ ইতিমধ্যে সেই মন্তব্য কৰিছে তেওঁ কিমান এক্সিডেণ্ট কিমান দুৰ্ঘটনা হৈছে সেইখিনি কৈছে আৰু তাৰ লগতে বিগত বৰ্ষৰ তুলনাত এইবাৰ কিছু দুৰ্ঘটনা হ্ৰাস পাইছে বুলি তেওঁ মন্তব্য যদিও কৰিছে কিন্তু যিখিনি পৰিমাণ এইবাৰ কিন্তু সেয়া কিন্তু কম নহয় দুটা দিনত 120টা দুৰ্ঘটনা কেৱল কামৰূপ মহানগৰ আৰু তাৰ আশে পাশে যিসমূহ অঞ্চল তাতেই 120টা দুৰ্ঘটনা সংঘটিত হৈছে তাৰ লগতে ৰাজ্যৰ আন আন প্ৰান্তত আছে সেইখিনি আছে আমি ইতিমধ্যে কৈছোঁ যে বিজয়া দশমীৰ নিশা কাজিৰঙাত হোৱা দুৰ্ঘটনাত দুজন লোকৰ মৃত্যু হৈছে আৰু ঠিক সেইধৰণে দুধনৈটো দুৰ্ঘটনা হৈছে আৰু বিশেষকৈ দুৰ্ঘটনা আজিৰ দিনটোতো গহপুৰৰ গোপালপুৰত সংঘটিত হৈছে দুৰ্ঘটনা
বাইক আরোহী সামী স্ত্রী তেওঁলোক খুব গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে। 15 নং যে রাষ্ট্রীয় ঘাইপথ আছে সেই রাষ্ট্রীয় ঘাইপথর দুরবস্থার বাবে এই দুর্ঘটনাটি সংঘটিত হয়েছে। আর অবশেষত স্থানীয় লোকে সেই স্বামী স্ত্রীহালক উদ্ধার করে তেওঁলোক চিকিৎসালয়লৈ প্রেরণ করেছে। গতিকে দেখা গৈছে যে দুর্ঘটনার এই যিসমূহ দুর্ঘটনা সংঘটিত হয়েছে বিশেষক এই পূজার বতরত দেখা গৈছে, দুর্গা পূজার বতরত কিন্তু বহু কেইটা দুর্ঘটনা হয়েছে। আর আমি রাজ্যের সকলো জেলার কথা আমি কোয়াই নাই, কেবল কামরূপ মহানগরের কথাই আমি কৈছো যে ইমানকেইটা দুর্ঘটনা সংঘটিত হয়েছে আর তার আশে পাশে। আর এতিয়াও যেহেতু জি এম সি এইচত চিকিৎসাধীন হয়ে আছে 24 গৰাকীক লোক, গতিকে এনেকুৱা ধরনের কিছু প্রশ্ন অবতারণা হয়েছে যে পরিবহন বিভাগে যেহেতু ইয়ার পূর্বে কিছু এনেকা ধরনের অভিযান চলায় কিন্তু এবার দেখা গেল যে পূজার পূর্বে কোনো ধরনের অভিযান নচলালে, সতর্কতামূলক বা সজাগতামূলক তেনেকুৱা কোনো অভিযান নচলালে, চলোৱা পরিলক্ষিত নহল। আর যে ধরনের ব্যবস্থা আসলে গ্রহণ করব লাগিছিল আরক্ষী বা প্রশাসনে সেই ধরনের কোরবাত নয় কোরবাত কিবা সুরুঙা থাকিল নেকি, কারণ উৎসব বুলিয়ে আনন্দ ফূর্তি করিয়ে বহু খিনি লোকে সুরা সেবন করে যান বাহন চলায় আর যার বাবে এই ধরনের দুর্ঘটনা সমূহ সংঘটিত হয়েছে। গতিকে এয়া আছিল যে পূজার দিন কেটাত বিশেষক দুটা দিনত নবমী আর দশমীতেই গুৱাহাটী মহানগরীতে 69টা দুর্ঘটনা সংঘটিত হয়েছে আর যত এজন লোকের মৃত্যু হয়েছে। আর ইতিমধ্যে এতিয়াও যেহেতু বহু কেজন লোক জি এম সি এইচত চিকিৎসাধীন এতিয়াও হয়ে আছে।